টুলটুলি, অ টুলটুলি, টুলটুলি, অ তই আ বহি। কি কৰি আছিলিনো? ইমান মাতি আছিল, শুনাই আছিলি নেকি? কাপোৰ ধুই আছিলো, ৰ মই কাপোৰকেইটা ধুই আহো, তই বৰ অলপ। কাবেৰী, খবৰ ভালনে? কাবেৰী, খবৰ ভালনে? অ বা, অ মোৰ ভালেই, তোমাৰ কেনে? মোৰো ভালেই দিয়া। ঐ মোবাইলটো থওচোন অলপ, যেতিয়াই অকল মোবাইলটো টিপি থাকো। এই নহয় অ, কাম এটা কৰি আছিলোঁ। শুন না, তোক কথা এটা ক'বলৈহে আহিলোঁ মই। হেৰি, ফটোশ্বুট কৰিবি নেকি? ফটোশ্বুট আৰু মই কোনেনো কৰি দিব? আরে সেইবোৰ টেনশ্যন নল'বি তই, মুঠতে কৰিবি না সেইটোকো। আৰু তই মাক ক'বি, ময়ো কৰিম, তেতিয়া তয়ো কৰিব পাৰিবি, লগতে যাম দুইজনীয়ে কৰিবলৈ। আৰু পইচা দিব নালাগে না, ফ্ৰীকে কৰিম। ৰ মাক সুধি চাম, এতিয়া ক'ব নোৱাৰো নহয় যাব পাৰিম নে নাই, মা এবাৰ দিব নাই মোক। কি দিয়ে নিদিয়ে কথা পাতি আছো তহঁতি। কাবেৰী, ভাল নে খবৰ? অঁ খুৰী, ভালেই, আপোনাৰ ভালনে? অঁ মোৰ ভালেই। খুৰী, কথা এটা ক'বলৈ আছিলে আপোনাক। কি কথা, কোৱাচোন। খুৰী, মোৰ চিনাকি দাদা এজন আছে, তেওঁ মানে ফটোগ্ৰাফাৰ হয়, মানে মই মানে মোক শ্বুট কৰি দিম বুলি কৈছে আৰু, সেইকাৰণে মানে টুলটুলিকো লগ ধৰিছিলোঁ। টুলটুলি যাব দিব নেকি আপুনি মোৰ লগত? অঁ ক'ত কৰিবানে শ্বুট? এই ওচৰতে ফিল্ডখন আছে যে, তাতে কৰিম আৰু, আউটডোৰ। জানো পাই, তোমালোকেহে জানা দেই, মইনো কি ক'ম আৰু। শুন, তোৰ মায়ে যাব দিব, মই গম পাই গ'লোঁ। আৰু কাইলৈ জলদি যাবি, তাৰপিছত আমি ৰেডি হৈ পিনে আমি যাম শ্বুট কৰিবলৈ, ঠিক আছে? তেন্তে এতিয়া মই গৈ থাকোঁ, তই থাক। হ'ব দে তেনে, মই তোক কাইলৈ ফোন কৰি দিম। ঠিক আছে। বিক্ৰম দা, ইয়াতে কৰিবানে? অঁ এইটো বেয়া নহয়, এই অলপ আগত বোলে তাতে কৰি দিম। সেইটো সেইফালে চোৱা, ইমান ধুনীয়া আছে। অঁ ইয়াত বেছি ধুনীয়া আছে ন? ঠিক আছে বোলে, ইয়াতে কৰি দিয়া। তুলতুলিক ফাৰ্ষ্ট কৰি দিয়া, তাৰপিছত মই কৰিম। ঠিক আছে, হ'ব দিয়া। এতিয়া আৰু বেলেগ বেলেগ পোষ্ট দিয়া তুমি। তুলিটো হৈ গ'ল চাগে ন, এতিয়া মই কৰোঁ আৰু। অঁ কৰি লওঁ তে। বিক্ৰম দা, তাতে এতিয়া মোক শ্বুট কৰি দিয়া। ৱাও কাবেৰী, ৰ'বা, ৱেইট ৱেইট, ওৱান মৰ ৱেইট। ৱাও কাবেৰী, কি মজা পোষ্ট দিছা, আৰু দি থাকা। থেংক ইউ বিক্ৰম দা, তুমি নহ'লেতো মই আঁঠুৰুৱা হয়, তুমি জানাই। তই বহি শ্বুট কৰ নহ'লে, বহি দিলে আৰু ভাল লাগিব। তই মোক শিকাব নালাগে টুলটুলি, মই জানো নহয়। তুমি ছাতিটা লগত লৈ আনিছিলা নহয়, সেইটো লৈ লোৱা, ভাল লাগিব তেতিয়া। ৱাও গ্ৰেট কাবেৰী, আই এম প্ৰাউড অফ ইউ, ৱেইট ৱেইট ৱেইট, ওৱান মৰ। বিক্ৰম দা, ফটোজবোৰ ভাল আহিছে নে? বঢ়িয়া কাবেৰী, বঢ়িয়া, আৰু পোজেছ দি থাকা, মই শ্বুট কৰি গৈ থাকিম। অ'কে অ'কে। বিক্ৰম দা, আৰু ক'ত কৰিবা? একেটা কথা নকৰোঁ চাগে ন? অঁ সেই আগলৈ যাওঁ বোলা, তাত ভাল আছে। পিছে আৰু কিমান ফটো মাৰিবি কাবেৰী, আৰু সোনকালে যাব লাগিব ন ঘৰলৈ। উফ ৰাম, তোৰ তুমি ৰচোন অলপ, ফটো মৰা হোৱাই নাই তেনেকৈ, ৰ মাৰি লওঁচোন। যাম নহয়, তই টেনশ্যন নল'বি, তোৰ মাক মই কৈ দিম বুজাই পিনে। লাষ্ট শ্বুট ইয়াতে কৰিলোঁ আৰু ন বিক্ৰম দা, তাৰপিছত যামগৈ আৰু। অঁ কাবেৰী, ঠিক আছে, পজিটিভ ষ্টাৰ্ট কৰা। উফ, ফাইনেলি হৈ গ'ল আৰু শ্বুট, এতিয়া যাব লাগে আৰু। বিক্ৰম দা, ফটোজোৰ এডিট কৰি দি দিবা হা? অ' ডিয়েৰ, তুমি চিন্তা নকৰিবা, মই তোমালোকক দি দিম বাৰু। অঁ তই আহিলি, কি হ'ল ইমান দেৰি কৰিলি যে ফটো মাৰিব গৈ পিনে? এই কাবেৰীজনী আকৌ ফটো মাৰিয়ে আছে মাৰিয়ে আছে, কাৰণ দেৰি হৈ গ'ল। তাৰমানে তই ফটো নেমাৰিলি, তাইহে মাৰিলে চাগে ন? এই নমৰা নহয়, মাৰিলোঁ, কেইখনো মাৰিলোঁ আৰু, তাই বেছিকৈ মাৰিলে। হ'ব, মাৰিলোঁ নহয় ফটো, একেবাৰে নমৰা নহয়। পিছে আজি কিমান ফটো মাৰিলি? আৰু তুলতুলি গৈছিলে ন তোৰ লগত? এই বহুত ফটো মাৰিলোঁ, আজি তুলতুলি লগত লৈ গ'লোঁ বুলিহে ইমানখিনি শ্বুট কৰা হ'ল, নহ'লেতো মোৰ শ্বুট কৰাই নহ'লহেঁতেন। আৰু তাইকটো লৈ যাবই লাগিব আৰু, মই মোৰ কামত আহে যে। তই কিন্তু কম টেঙৰনে, কি যে ছোৱালী হ'লি আৰু দেই। বাৰু বাদ দে, ফটোবোৰ সোনকালে খুজিবি, মোৰো চাব মন আছে নহয়। এই তুলতুলিনো এতিয়াই ফোন কৰিব পাৰেনে, একদম খং উঠি যায় আৰু দেই। হেল্ল' ক, নাই নাই দিয়া, দিলে তোক মই কৈ দিম বাৰু। ঐ ফটোবোৰ দিলে নাই কাবেৰীয়ে? নাই বা, নাই দিয়া, মই তাক ফোন কৰিছিলোঁ এতিয়া, বিক্ৰম দা নাই দিয়া বুলি ক'লে, দিলে মানে কম বুলি কৈছে। কিন্তু তাই যে ষ্টেটাছ লগাইছে যে তাইৰ ফটোবোৰ, তোক মিছাই ক'লে নেকি? তাই ষ্টেটাছ চেক কৰিলি নাই তই? সুধিছা তাইক তোৰ ফটোখিনি কেলৈ নাই দিয়া তাই? অঁ কি হ'ল, তাই যে মোৰ ফটোবোৰ দিয়া নাই, ৰ আকৌ ফোন কৰোঁ। ঐ কাবেৰী, তই মোক মিছাকৈ কেলৈ গ'লি? তই যে নিজৰ ফটোবোৰ বিক্ৰম দাৰ পৰা লৈ একদম ষ্টেটাছ দি আছ, আৰু মই ক'লোঁ যে মোৰ ফটোখিনি দিয়া বুলি, তেতিয়া তই নাই দিয়া বুলি ক'লি, মিছাকৈ কেলৈ ক'লি নো? হ'ব কাবেৰী,
তই যে কি যে ছোৱালী না, তই কিয় অকল নিজৰখিনি খুজি পেলাই কথা শুনি মোৰখিনিতো খুজিব পাৰ ন? তই ক'ব পাৰ মোৰ বেষ্টফ্ৰেণ্ডৰ ফটোখিনি দিয়া বুলি। ও হ'ব, ইমান কথা শুনাব নালাগে, মই খুজি দিম, তই টেনশ্যন নল'বি ৰ। ঠিক আছে, মই পিছত ফোন কৰিম হা, অলপ বিজি আছোঁ মই, বাই। কি হ'ল, ফোন কাটি দিলে নেকি? দেখিছ নহয় তাই অকল নিজৰটোৱে চাই, মই সেইটো জানোৱেই। নহয়, তাইক এখন নাই ফটো খুজি লৈছে, মোৰখিনি দিয়া নাই এতিয়ালৈকে।